moments later. Hi, hello, namaskar, and welcome to back to my YouTube channel. Don't have a video on Sogram Gulot of like a size of a blog, a Samson video, or a Mogol to Ajigueso, me, Fanang Ole, to upload a video to Hefalakas of an Issa Halbabole Makago, to Ephon School Hall, School Connor, LP School, to Ephonami Pohislo Hotel, Koreaponi LP School, to Ephonami Hotel Poha, Pohalika Hospital, to upload. So guys, I will show you how to do this. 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 Goes to show you Finally, Pagulami Sarimel to Sarimel Pagulu to Sarimel Japan with Sarimel Quartz to Ami Jazam direct Hanning waterfall to Apollo South to the Hollygate to Nisa Halbogo to Iman. The Hollow Rims I get to Mahi Parham Mahinda to Ebnebahe, Mahita to Ebnezai, Zagun Luzo, Ebnebi Zagun Lezwa Stadizam. So Patka get to Guys, finally, Pagulo, Fanning Breeze, Aroya, Fanning or Dolong, to Kubehundar, to Edolong, Pahabolib, Abnologa, the Diahe, Fanning Waterfall, the Diahe, Edolong, Pahabolib, Darby, Pabo, Fanning Waterfall, do even a funny song. Funny comedy about comedy, if you know, comedy. Yes, I have a beastkin power. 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 I have a beastkin
তো গাইস ফাইনালি আমি আহি আহি তো নিচে কাখন পালোহি তো বেছি দূৰ নাই আৰু অকণমান দূৰ আছে তো আপোনালোকে এয়া হেউজীয়া পৰিৱেশটো বাগানৰ চাই চাই যাওক আৰু পাহাৰৰ ভিউটো চাই চাই যাওক নিশ্চয় ভাল লাগিছে তো আপোনালোকক মই গম পাইছোঁ আপোনালোকক ভাল লাগিছে তো আমাৰ চাইকেলখন সোমাই গ'ল বোকাত তো মুখখনো সোমাই দিলে বোকাত আহিলে এডালে তো এতিয়া পাৰিলে এইবাৰ ধৰি যাওক তো ইয়াতো ধুনীয়া বাগান তো সকলো জেগাতে তো বহুত সুন্দৰ সুন্দৰ বাগান আছে তো বহুত ভাল লাগিছে তো এই গছবিলাকত অকণমান ৰখিলেও হৈ আছে তো ভালকৈ তো এই ভিডিঅ'টো বেছি কৰিছোঁ তো চাওক সেই টমি ঘৰটো দেখিছে যিহেতু তো সেই ঘৰটো চবকে পালেগৈ আমি তো ফাইনেলি পাই গ'লোঁ বুলি ভাবি লওক আপোনালোকে ফাইনেলি পাই গ'লো ঝৰ্ণা যায় জানো ৰাস্তাটো এপিনে চাই গৈছোঁ এপিনে ৰাস্তাটো চাই চাই গৈছোঁ তো ঝোল ওলাইছে ঝোল ওলাই গৈছে বঢ়িয়া বঢ়িয়া ঝোল ওলাই গৈছে মানে মানে গাইজ মানে আমি এতিয়া এনেকৈ পাহাৰৰ গোটে মানে এডোখৰ নামিব লাগিব নামি মেলিহে আপোনালোকৰ কমফিডেন্স তো এইডোখৰ জেগাত আমি নামিম এতিয়া মই আপোনালোকক এতিয়া মই নামিম তো ইয়াত নামি গৈছোঁ অলপ স্পীডকৈ নামি গৈছোঁ মানে ভিডিঅ'টো অলপ স্পীড কৰিছোঁ এডোখৰ তো আপোনালোকে ভাবক চাই কিনে অলপ বেছি দেৰি নহ'ব ভিডিঅ'টো তো আপোনালোকে ষ্টাৰ্ট হওক তো মই পটাপট গৈছোঁ তো এয়া নিজান নিজান পানী তো ইয়াত ধনিয়াল আছে কৰিম বুলি ভাবিছোঁ আপোনালোকে ভিডিঅ'টো নিশ্চয় যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰে বুলি মই সেইটো নিশ্চয় গম পাওঁ বা নাপাহে ছাবস্ক্ৰাইব কৰিবলৈ তো ছাবস্ক্ৰাইব কৰি দিব ভাল চেনে আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু ইয়াৰ আমি চিলি ছাবস্ক্ৰাইব খাওঁ ইয়াতে ভিডিঅ'টো আপোনালোকক বিদায় দিলোঁ তো বাই বাই অইন এটা ভিডিঅ'লৈ আপোনালোকক লগ পাম বুলি মই আশা কৰোঁ তো আপোনালোকে চাব নেক্সট ভিডিঅ' আৰু নেক্সট ভিডিঅ' শুনিব আমাৰ বেলেগ জেগাত আপোনালোকে